নমস্কাৰ মই প্ৰিয়াশ্ৰী মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মই বিৰাট এক্সাইটেড হৈ আছোঁ কাৰণ ইউটিউব চেনেলত এইটো মোৰ প্ৰথম ভিডিঅ' হয় মই ইউটিউব চেনেল খুলিম বুলি যোৱা বছৰৰ পৰাই ভাবি আছোঁ কিন্তু দুটা কাৰণত ইউটিউব চেনেলটো খোলা হোৱা নাছিলে এক নম্বৰ কথা হ'ল মই বিৰাট এলেহুৱা তাৰ বাবে মই আজি বনাম ভিডিঅ' কালি আপলোড দিম এনেকৈ ভাবি ভিডিঅ' বনোৱা হোৱা নাছিলে আৰু দুই নম্বৰ হ'ল মোৰ কেমেৰা কোৱালিটিৰ কাৰণে মই ভিডিঅ' বনোৱা নাছিলোঁ মই ভাবিছিলোঁ যে নতুন ফোন এটা লৈ তাতে ভিডিঅ' বনাই আপলোড কৰিম বুলি কিন্তু সেইবোৰ কৰি থাকোঁতে দেৰি হ'ব বুলিয়ে মই ভাবিলোঁ ভিডিঅ' মই দিয়া ষ্টাৰ্ট কৰি দিওঁ আজি মই সাধাৰণ এটা ৰেচিপি লৈ আহিছোঁ ঔটেঙাৰে গাহৰি মাংস গাহৰি মাংস মোৰ বহুত ফেভৰেট হয় তো মই ভাবিলোঁ আজি গাহৰি মাংসৰ ৰেচিপিটো দিয়ে চেনেলটো আৰম্ভ কৰি দিওঁ বেছি ইনগ্ৰেডিয়েণ্টছৰ প্ৰয়োজন নহয় সাধাৰণ হয় থলুৱা খাদ্য বলকচোন ভিডিঅ'টো কেনেকৈ বনাওঁ বা ভিডিঅ'টো কেনেকৈ ৰেচিপিটো কেনেকৈ বনাওঁ আপোনালোকক দেখাওঁ লৈছোঁ মই এয়া পিঁয়াজ এয়া জলকীয়া এইকেইটা কিন্তু আমাৰ ঘৰৰ জলকীয়া দেই আৰু এয়া নহৰু আৰু ইয়াতে মেইন ইনগ্ৰেডিয়েণ্টছটো আছে এইটো হ'ল ঔটেঙাখিনি মই অকণমান পানী দি কিনে বইল কৰি ল'ম বহুতে বহুত ধৰণে এই ৰেচিপিটো বনায় কিন্তু মই বিৰাট সাধাৰণকৈ বনাওঁ আৰু কেনেকৈ বনাওঁ মই সেইটো আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ ঔটেঙাটো অলপমান পানী দিছোঁ মই অকণমান নিমখ দি দিম অকণমান স্লাইড অকণমান নিমখ দি এইটো মই এটা হুইচেল দিয়ালৈকে বইল হ'বলৈ দিম মই চিমনিটো অন কৰি দিছোঁ জ্বলাই দিছোঁ গেছ ষ্টভটো অন কৰি ল'ম এইটো ঔটেঙাটো ইয়াতে বহাই দিছোঁ মই অফ কৰি দিছোঁ এটা হুইচেল মৰাৰ পিছত গেছ ষ্টভটো অফ কৰি দিছোঁ মই কেৰাহীটো বহাই দিম কেৰাহীটো গৰম হ'বলৈ দিম এতিয়া গৰম হৈ গৈছে মই তাতে অকণমান তেল দিছোঁ কাৰণ গাহৰি মাংসত তেল নিদিলেও হয় কিন্তু মই বেছি তেল থকা মাংস অনা নাই কাৰণে অকণমান তেল দিছোঁ মাংসখিনি ঢালি দিম অকণমান ফ্ৰাই হোৱালৈকে ভাজিছোঁ তেতিয়া অকণমান ৰংচঙীয়া হোৱালৈকে ফ্ৰাই কৰিম মই একেবাৰে ল' ফ্লেমত থৈ দিছোঁ অকণমান ভাজ খোৱাৰ পিছত মই ইয়াতে নিমখ আৰু হালধি এড কৰি ইয়াতে নিমখ এড কৰি দিছোঁ হালধি পাউডাৰ অকণমান দি দিছোঁ এইখিনিৰ পৰা এতিয়া তেল ওলাব ধৰিছে তো মই এইখিনিতে পিঁয়াজখিনি দি দিম কাটি থোৱা ইয়াতে মই দুটা মিডিয়াম চাইজৰ পিঁয়াজ দিছোঁ এতিয়া মই ইয়াতে খুন্দি থোৱা আদা নহৰুখিনি এড কৰি দিম লগতে মই কেঁচা জলকীয়াকেইটাও দি দিছোঁ এইকেইটা আমাৰ ঘৰৰ হয় চ' জ্বলা বহুত আৰু গাহৰি মাংস অকল জ্বলা হ'লে খাই ভাল লাগে এতিয়া মই গেছৰ ফ্লেমটো অকণমান মিডিয়াম কৰি দিম আৰু জিৰা গুড়ি এড কৰি দিম এইখিনি আমাৰ ঘৰতে খুন্দি লোৱা হয় তো অকণমান দিছোঁ আৰু ইয়াতে বেছি মা মছলা দিলে ভাল নালাগে তেতিয়া ঔটেঙাৰ যোনটো মাদকতা সেইটো নোহোৱা হৈ যায় মাংসটো ৰংচঙীয়া হৈ গৈছে কাৰণ অলৰেডি গাহৰি মাংসখিনি বইল কৰা আছে আৰু এই ৰেচিপিটো বনাওঁতে বেছি সময় নালাগে কাৰণ গোটেইখিনি বস্তু বইল কৰাই থাকে আপোনাৰ গাহৰি মাংসখিনি বইল কৰা আছে প্লাছ আপোনাৰ ঔটেঙাখিনিও বইল কৰা হৈয়ে আছে এইটো ৰেচিপিটো বনাবৰ কাৰণে আপোনাৰ খুব বেছি আধা ঘণ্টাই দৰকাৰ ৰংচঙীয়া হৈ গৈছে এতিয়া মই ইয়াতে অকণমান পানী এড কৰি দিম অকণমান তলৰখিনি তল যোৱা কৰি এতিয়া এইটো পানীখিনি যোৱালৈকে মই এইটো বইল হ'বলৈ দিম পানী
পানীখিনি দিয়াৰ পিছত এনেকৈ উতলি আছে। মাছখিনি প্ৰায় শুকান হৈ আহিছে। এইখিনিতে মই ঔটেঙাখিনি ইয়াতে ঢালি দিম। এতিয়া মই ইয়াতে ঔটেঙাটো দি দিম। ঔটেঙাটো মই সৰু সৰুকৈ দিছোঁ, তেতিয়া মানে খাবলৈ ভাল হয়। কাটি দিয়া। গেছটো মই ল' ফ্লেমত দি দিছোঁ। মই ঔটেঙাৰ যিখিনি পানী আছিলে সেইখিনি পানী ইয়াতে ঢালি দিছোঁ। এতিয়া মই এইখিনি অকণমান শুকান হ'বলৈ দিম, কাৰণ মই অকণমান গ্ৰেভি কৰি ৰাখিম। এইটো আপুনি নিজৰ ইচ্ছামতে কিমান পানী দিয়ে আপোনাৰ নিজৰ ইচ্ছামতে ৰাখিব পাৰে। একদম মানে পূৰা ভকভকাই উতলি আছে। এই শব্দটো যে মই বহুত বেছি ভাল পাওঁ। এইখিনি টাইমতে মই অকণমান জালুক দি দিম। জালুকটো অপশ্যনেল হয়, আপোনাৰ ইচ্ছা থাকিলে দিব পাৰে, নহ'লে বা নিদিলেও হ'ব। মাংসখিনি অলমষ্ট হৈ গৈছে। এতিয়া মই গেছ ষ্টভটো অফ কৰি দিছোঁ। এতিয়া মাংসখিনি গৰম ভাতৰ লগত খাব পৰা হৈ গৈছে, ৰেডি হৈ গৈছে। মোৰ ভাইটিয়ে এতিয়া খাই চাব। ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব। আৰু এই ইউটিউব জগতখনত মই একেবাৰে নতুন, গতিকে ভিডিঅ'বিলাক চাই থাকিব আৰু মোক ছাপোৰ্ট কৰিব। ধন্যবাদ।